সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আমাৰ যিখিনি হৈ যোৱা এক্সাম আছিল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ, সেই এক্সামসমূহৰ আমাৰ যিখিনি কুৱেশ্যন আছিলে, কুৱেশ্যনৰ সম্পূৰ্ণ চল্ভ পেপাৰ আপোনালোকৰ মাজত লৈ আছোঁ। আৰু কেনেকুৱা কুৱেশ্যন আহিছিল আগন্তুক এক্সামবিলাকত সহায় হ'ব আপোনালোকৰ, যি DME EXAM হওক বা আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি 22,000 ৰিক্ৰুইটমেণ্ট আহিব, তাৰ বাবে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন, এইবিলাক আপোনালোকে চাব পাৰে। আমি প্ৰথম কুৱেশ্যনটো আছিল যে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখন ক'ত অৱস্থিত, আৰু নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখন আছে গুজৰাটত। দুই নম্বৰ কুৱেশ্যনটো আছিল জিম্বাবুৱেৰ ৰাজধানী চহৰৰ নাম কি আছিল, আৰু এইটো আছিল হাৰাৰে। আফগানিস্তান আৰু পাকিস্তানৰ মাজত অৱস্থিত আন্তঃৰাষ্ট্ৰীয় সীমাদলৰ নাম কি আছিল, দুৰণ লাইন। আহোম সাম্ৰাজ্যৰ শেষ ৰজাজনৰ নাম কি আছিল, পুৰনন্দৰ সিংহ। এই চেগতে আপোনালোকক জনাওঁ যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট, লগতে আমাৰ যে আহিবলগীয়া DME EXAM আছে, মষ্ট ইম্পৰ্টেণ্ট আপোনালোকৰ ইবুক আছে আমাৰ হাতত। যোৱাবাৰ আপোনালোকক যথেষ্ট কমেণ্ট পৰিছে DME আৰু আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে, আৰু APDCLৰ কাৰণে আপোনাৰ ইবুক ল'ব পাৰে। কৃষি বিভাগ, পঞ্চায়ত, গ্ৰামোন্নয়ন বিভাগ, মাত্ৰ 50 টকাৰে আপোনালোকে ইবুকবিলাক ল'ব পাৰে। খুব কমন কুৱেশ্যন হয়, প্ৰায় আপোনালোকৰ 74.5% কমন কুৱেশ্যন আপোনালোকৰ আহি আছে। গতিকে আপোনালোকৰ বাবে খুব সহায়ক হ'ব এই PDFবোৰ। মাত্ৰ 50 টকা আপোনালোকে এই ইবুকবিলাক আপোনালোকে ল'ব পাৰিব। মোষ্ট কমন টেক ইবুক হয় আপোনালোকে NCERTৰ ফালৰ পৰা বিশেষকৈ দিয়া হৈছে, আপোনালোকে ল'ব পাৰে। আমাৰ যি 22,000 নিযুক্তি আহিব জুলাই মাহত, গতিকে তাৰ বাবে আপোনালোকে এই ইবুকবিলাক ল'ব পাৰে। ADRE হওক বা DME হওক, কৃষি বিভাগ, APDCL, গোটেইখিনি মোষ্ট ইম্পৰ্টেণ্ট ইবুক আপোনালোকে ল'ব পাৰে। আৰু আমাৰ কুৱেশ্যনবিলাক লৈছোঁ সদ্যহতে, এইটো 5 নম্বৰ কুৱেশ্যন যাব। সদ্যহতে অসম বৈভৱ বঁটা কোনজন ব্যক্তিক প্ৰদান কৰা হৈছিল, ৰতন টাটা। EAEৰ মুদ্ৰা কি বুলি কোৱা হয়, দেৰহাম। অসমৰ আটাইতকৈ পুৰণি মেডিকেল কলেজখনৰ নাম কি আছিল, অসম মেডিকেল কলেজ ডিব্ৰুগড়। তাৰপিছত আছে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী কোন আছিল, বিষ্ণুৰাম মেধি। থাইলেণ্ডৰ ৰাজধানী চহৰৰ নাম কি আছিল, বেংকক। শিক্ষাৰ অধিকাৰ সংবিধান কোন অনুষ্ঠিত হ'ল, 21A। হোৱাট ইজ দ্য গ্ৰুপ অফ টাইগাৰ ইজ কল্ড, ষ্টিক। ভাৰতবৰ্ষৰ প্ৰথমগৰাকী মহাকাশচাৰী কোন আছিল, ৰাকেশ শৰ্মা। প্ৰথমগৰাকী অসমীয়া ICS গৰাকীৰ নাম, আনন্দৰাম বৰুৱা। 4 মে' তাৰিখে কি দিৱস পালন কৰা হয়, ৰেডক্ৰছ দিৱস। অসম ৰাজ্যিক চিকিৎসালয় ক'ত আছে, গুৱাহাটীত। ভিক্টৰিয়ান মেমৰিয়েল ভাৰতৰ ক'ত অৱস্থিত, কলকাতা। নীতি আয়োগৰ অধ্যক্ষ কোন আছিল, প্ৰধানমন্ত্ৰী। অসমৰ জাতীয় গছ কি, হলং। অসমৰ মুঠ জিলাকেইখন 35খন। অলিম্পিক পতাকাত নথকা ৰং হৈছে পিংক। আটাইতকৈ পূবে থকা দলংখন কি আছিল, নিৰ্মল সেইখন। ফাইনেন্স মিনিষ্টাৰ কোন আছিল, জানুৱাৰী 2022ত, নিৰ্মলা সীতাৰাম। আৰু এক্সটকৰ কাৰ্যালয় কৰিছিল মুম্বাইত। হিউৱেন চাঙৰ ৰাজত্বকালত অসমলৈ আহিছিল বৰ্মন বংশৰ ত্ৰয়োদশ ৰজা কুমাৰ ভাস্কৰ বৰ্মন ৰাজত্বকালত। পেৰুৰ ৰাজধানী লিমা। ভলীবলৰ দলত কেইজন, 5জন থাকে। অসমৰ সীমাৰ লগত কিমানখন ৰাজ্য সংলগ্ন, 7খন। তাৰপিছত তেনেকুৱা কুৱেশ্যন আহিছিল কামৰূপ জিলাৰ হাজোৰ গৰুচল পাহাৰৰ শিখৰত অৱস্থিত। এট দাছ পইণ্ট হুইজ দ্য হাইয়েষ্ট ডেঞ্চিটি, -40 ডিগ্ৰী পইণ্ট আছিল। কোনখন নদী হিমালয়ৰ পৰা অহা নাই, ইণ্ডাছ, গংগা, যমুনা, নৰ্মদা অহা নাই। অসম চিকিৎসালয় বিদ্যালয় ক'ত আছে, ডিব্ৰুগড়। হুইচ মাউণ্টেইন ৰেঞ্জ ছেপাৰেটেড ইণ্ডো গেংগটিক প্লেন্স ফ্ৰম দ্য ডেকান প্লেটু, বিণ্ডেছ মাউণ্টেইন ৰেঞ্জ। হোৱাট ডাজ ষ্টেণ্ড ইউডিয়ান। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইখিনি আপোনালোকে চাই ল'ব, আৰু যথেষ্ট সংখ্যক কুৱেশ্যন আপোনালোকৰ ইয়াতে দিয়া আছে, আৰু আশা কৰোঁ আপোনালোকে উপকৃত হ'ব। আমাৰ আহিবলগীয়া যি 22,000 নিযুক্তি আছে, তাত আপোনালোকৰ খুব ইম্পৰ্টেণ্ট এইবিলাক কুৱেশ্যন আপোনালোকে চাব পাৰে। আৰু যদি PDFবিলাক লাগে আপোনালোকে যোগাযোগ কৰি ল'ব। ধন্যবাদ।